Rakesh Paulor punor 14 bosoror karagar APSC sodosyo Bohonto dole Samidur Rahmanor 10 bosoror karagar Montres ADOK dile 4 bosoror karagar টকা দিলে সেই সময়ত ক্রয় কৰিব পাৰিছিল একোটা ৰাজপত্ৰিত চাকৰি একাংশ দালালৰ সহযোগত যোগ্য প্ৰাৰ্থীক বঞ্চিত কৰি আগস্থান পাইছিল এসাম অলগত লোকে যাৰ জ্বলন্ত প্ৰমাণ কৃষি উন্নয়ন বিষয়ৰ পদ দীৰ্ঘদিনীয়া শুনানিৰ অন্তত 22 জুলাইত 32 গৰাকীক দোষী ঘোষণা কৰিছিল আদালতে সোমবাৰে এই সকল দোষী ব্যক্তিক বিশেষ ন্যায়াধীশৰ আদালতে শাস্তিৰ ম্যাদ ঘোষণা কৰিলে Rakesh Paul, Samidur Rahman, Bohonto Dole, aru anyanno 29 goraki krishi bikhar biruddhe oitihashik rai dile bishesh niyadhike. Dohi harbosto huar eta soptah pisot sokolo khunani loi dile ek oitihashik rai. Ke rai onukori Rakesh Paulok 14 bosoror karadando aru 2 lakh tokar jorimana. Mot 4ta dharat dohi harbosto kora hoise Rakesh Paulok. IPC section 468 420 120B aru PC act 7/13 tour odhinot dohi harbosto Rakesh Paul anhate Samidur Rahman aru Bohonto Dole 10 bosor karadando aru 2 lakh tokar jorimana logote an 29 goraki krishi bikhoya aru madhyabhogi 4 bosor karadando aru 10000 tokar jorimana khukona adalotor porias Rakesh Paul teon lidal loisile gote khini samajor onnay korise gotike teok এইটো কনজিকিউটিভলি হবো এটা বিষয় এটা হবো গটিকে টোটাল যেটো কনজিকিউটিভ হলে সুপ্রিম কোর্টৰ রুলিং আছে যেটো 14 ইয়ার্সত বেছি হ'ব নোৱাৰে গটিকে 14 ইয়ার্সটো তেও থাকিব লাগিব জেলত সামেদুৰ আৰু বহন্ত কিমান 7 ইয়ার্স 10 ইয়ার্স 7 তেওলোককো তেওলোকৰ 14 বছৰ মানে 14 বছৰ নহয় তেওলোকৰ 14 বছৰ নহয় কনকারেন্টলি হ'ব এটা টোটাল হ'ব টোটাল হ'ব মানে টোটাল 10 ইয়ার্স হয় গটে ডিটেইলছটো আহি আছে এতিয়া নানে এডিও ক্যান্ডিডেট 29 ক্যান্ডিডেটক 4 বছৰ কারাদণ্ড রাকেশ পালক 14 বছৰ কারাদণ্ড আৰু সামিদুর রহমান আৰু বসন্ত রলেক 10 বছৰ ইয়াৰ পূৰ্বে রাকেশ পালে এই একেটা গুছৰতে 5.5 বছৰ কাৰৰুদ্ধ হৈ আছিল খোখনা হোৱা হাস্তিৰ মিয়াদৰ পৰা 5.5 বছৰ লাঘৱ হ'ব রাকেশ পালৰ অনুৰূপ ধৰণৰে একেটা গুছৰত কাৰৰুদ্ধ আছিল সামিদুর রহমান আৰু বসন্ত দলে তেওঁলোকৰো লাঘৱ হ'ব হাস্তিৰ মিয়াদ শাস্তির হুকুম মতে আপনার যে গৰাকী দোষী প্রার্থী আছিল 29 গৰাকী দোষী প্রার্থী তেওঁলোকক ভারতীয় দণ্ডবিধি আইনৰ দুটা অফেন্সৰ কাৰণে 4 বছৰ কৈ কাৰাদণ্ড বিহা হৈছে কিন্তু সেই 4 বছৰ কাৰাদণ্ড তেওঁলোকে একেলগে ভুগিলে হ'ব ইটোৰ পিছত হিটো কৈ নহয় জৰিমানা বিহা হৈছে জৰিমানা আপোনাৰ 4টা অফেন্সৰ কাৰণে ৰাকেশ পলক 50,000 কৈ মুঠ 2 লাখ টকা জৰিমানা বিহা হৈছে এডিও যে গৰাকী আছিল তেওঁলোকক 10,000 কৈ কাৰাদণ্ড বিহা হৈছে আৰু APSC চাকৰিৰ বজাৰ খুলি এটা সময়ত বহু শিক্ষিত যুৱক যুৱতী কৰিছিল বঞ্চনা টকা দিলে পাইছিল ৰাজপত্ৰিত বিষয়ৰ চাকৰি কিন্তু সমগ্ৰ কেলেংকাৰীক লৈ বিশেষ ন্যায়াধীশৰ আদালতে দিয়া এই ঐতিহাসিক ৰায়ে দুৰ্নীতিৰ বিৰুদ্ধে চিৰদিনলৈ এক বাৰ্তা হৈ ৰ'ব বীৰ কুমাৰ ডেকা ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট